বিয়া গাবলৈ নামেৰা ভাল। বজাই দিব নেকি সৰুকে? আকাশী লতা কৰিবি খাবি নহ'লে মৰিবি। এলেহুৱা লোকে কোনোদিনেই আৰ্থিক দিশত আগবাঢ়িব নোৱাৰে, আৰু বিন চাগে চবে বজাব নেজানে ন, শিকিব সেইটো লাগিব। দেও বাদ্য বুলি কয়। হাতত এটা সৰু চেৰেকী লৈ আজি ভিডিঅ'টো আৰম্ভণি কৰিছোঁ, আৰু আজি মই আহিছোঁ, দেখিছে আপোনালোকে মোৰ মানে পিছফালে গোটেই মানে কাঠৰ আৰু বাঁহৰ পৰা তৈয়াৰ কৰা সামগ্ৰী আছে, আৰু এই সকলোখিনি বনাইছে এজন ককাই, আৰু ককাজনৰ ওচৰত আপোনালোকক চিনাকি কৰাই দিম। তো প্ৰথমতে চাওকচোন কিমান ধুনীয়া এটা সৰু চেৰেকী, আৰু ইয়াত বহুত সামগ্ৰী আছে, কি কি হয় কি কি নহয় সকলোখিনি দেখাম আপোনালোকক। আৰু এতিয়া আপোনালোকক প্ৰথমতে বস্তু কিছুমান দেখাওঁ, কিমান ধুনীয়া ধুনীয়া বস্তু আছে ইয়াত। আৰু এতিয়া এটা দেখাইছোঁ, এটা ফুটবলৰ ট্ৰফি, খুব ধুনীয়া। আৰু এইফালে আছে বাঁহী, মাকৈ, মাকৈ বুলি নকয় জানো, অঁ মাকু মাকু মাকৈ বুলি কৈছিলোঁ। আৰু এইফালে গগনা, বহুতখিনি বস্তু আছে, তাক বহুত ডাঙৰ গঁড় আছে। আৰু এইবিলাক যিমান দেখিছে ন, সকলোবিলাক ককাই বনাইছে। ককা আপোনাৰ পৰিচয়টো দি দিব চুটিকৈ। মোৰ নাম হেমন্ত কোঁৱৰ, অঁ মই এই অসমীয়া অঞ্চলৰ বাসিন্দা, জন্মগত ইয়াতেই, আৰু দুটা দিন আছে মৰিম যাওঁ লাগে। নাই, আপুনি বহুত ধুনীয়া ধুনীয়া বস্তু বনাইছে। আপুনি কিমান বছৰৰ পৰা কৰি আছে মানে এইটো? 70 চনৰ পৰা। 70 চনৰ পৰা কৰি আছে আপুনি, খুব ধুনীয়া ধুনীয়াকৈ বনাই আছে আপোনাৰ। আৰু যদি চাই নহয়, ইয়াত গোটেই চাৰ্টিফিকেটে আছে, বহুত বেছি চাৰ্টিফিকেট আছে। আৰু ইয়াত কিছুমান বস্তু দেখিছোঁ যিবিলাকৰ নাম মানে আমি নেজানোৱে, তো নামখিনি জানিবলৈ চেষ্টা কৰিম। এইটো কি হয়? চেপা। এইটো চেপা? চেপা নহয়, টুনা। টুনা, এইটো টুনা, টুঙা বুলি কয়, মাছ ধৰে। এইটো চেপা, এইটো হ'ল চেপা, এইটো এটা চেপাই হয়, মাছ ধৰাৰ বস্তু হয়। এই যিমানখিনি আছে নামখিনি লিখাও আছে আচলতে। আৰু এইফালে এখন আছে বহুত ডাঙৰ ডলা, আৰু এই ডলাখনৰ ওপৰতে সৰু সৰু চালনী কিবা কিবি আছে, আৰু এখন অসমৰ মেপো আছে, এখন ধুনীয়াকে অসমৰ মেপ। আৰু এইফালে আছে এইটো পল, জাকৈ, খালৈ, জাপি, যিবিলাক বস্তু মানে নৰ্মেলি চাবলৈ গ'লে নাইকিয়া হৈ গৈছে, সেইখিনি বস্তু বনাই থৈছে। আৰু এইফালে এখন তাঁতশালো আছে, সৰু তাঁতশাল, এইফালে একদম সৰু ধুনীয়া তাঁতশাল এখন আছে, খুব ধুনীয়া। গামোচা এখনো মানে ইয়াত বৰ্তমান মানে ৰেডি বৈ আছে, আৰু খুব ধুনীয়াকৈ বনাইছে। আৰু এতিয়া দেখাম আপোনালোকক বাদ্যযন্ত্ৰ, এইকেইটা আপুনি বনাইছে নেকি? অঁ, এইকেইটা আপুনি বজায় এইবিলাক? বজাওঁ, লগৰ কিছুমান পালে মই খুব ফূৰ্তি কৰোঁ। অঁ, ফূৰ্তি কৰিবলৈ থৈছে। আপুনি কিবা এতিয়া বজাই দেখাব পাৰিব নেকি সৰু? সেইখন মই শিকিবলৈ টাইমেই পোৱা নাই। অঁ, বিন অকণমান তোমাক বজাই কেনে শুনাই দিম। অঁ, বিন বজাই দিয়ক। মানে ইয়াতে বনাই আছিলে এটা গঁড়, সেইটো সময়তে আমি আহি মাজতে অকণমান ডিষ্টাৰ্ব দিয়া নিচিনা হ'ল, আৰু এতিয়া আমাক অলপমান বিন বজাই দেখাব। আৰু এইফালে চাও আহি গ'ল, কিন্তু আমি প্ৰথমতে বিন বজোৱা চাই লওঁ, তাৰপিছত ধুনীয়াকে আৰামছে বহি চাহ খাম। আজিকালি এইবোৰ আদৰ নাইতো, গীটাৰত ক'ব গ'লে ঢেৰ টান থাকে, কিন্তু বিনখনত এডালে থাকে, এডালতে চব বজাব পাৰি, চব গান বজাব পাৰি, বিয়ানাম, বিহু নাম, দিহানাম, জিকি চব গাব পাৰি, আমাৰ ওচৰত জানিলেই হ'ল। অঁ, এতিয়া আপুনি কি বজাব? কি বজাব ভাল হ'ব? লাগে না কি বলো লাগে না।
আৰু ককা ইয়াতে দেখিছোঁ খুব ধুনীয়াকৈ লিখি থৈছে আহক অলপ চিন্তা কৰোঁ বুলি। আৰু আপুনি কেতিয়া লিখিছিলে এইখিনি? এইখিনি প্ৰায় 76 লিখা আগতে মই তেনেকৈ লাইট এটা লগাই দিছিলোঁ। ধুনীয়া ধুনীয়া কথা, বহুত ভাল ভাল কথা লিখি থৈছে। আপুনি কথাখিনি কৈ দিয়কচোন আপুনি নিজে এবাৰ প্ৰথমৰ পৰা। আহক অলপ চিন্তা কৰিবি, খাবি নহ'লে মৰিবি। অলপ চিন্তা কৰিলে পেলনীয়া খৰিৰ পৰাও ধন ঘটিব পাৰি। কৰ্মমুখী চিন্তা চৰ্চাই একোজন ব্যক্তিৰ আৰ্থিক দিশত সবল কৰি তুলিব পাৰে। নিজে জনা কৰ্মখিনি কৰি যোৱা এদিন এদিন সুখ বিচাৰি পাবা পাবা। শিল্প এক ভাস্কৰ্য, ইয়াৰ দ্বাৰাই অন্তৰ্নিহিত শক্তি ফুটাই তুলিব পাৰি। এইবোৰ নিজৰ এলেহুৱা লোকে কোনোদিনেই আৰ্থিক দিশত আগবাঢ়িব নোৱাৰে। খুব ধুনীয়া নাই, এনেকুৱাবিলাক পঢ়িব পালে মানে নিজকে জোচ আহি যায়, মানে কাম কৰিবলৈ খুব মন যায়, মানে কি ক'ম আৰু, ভাল লাগিছে বস্তুখিনি। আৰু এইখিনি যেতিয়া পঢ়িছোঁ আৰু এইখিনি পঢ়াৰ পিছতে মানে ককাৰ কামখিনি চাইছোঁ, মানে এইখিনি ফ'ল' কৰিছে কাৰণে আজি এইখিনি কাম কৰিব পাৰিছে। হে নালাগে, হ'ব আমি ভাল লাগিলে ককাৰ ঘৰত আহি ভাল লাগিলে। খুব ধুনীয়াকৈ আমি বস্তুখিনি চালোঁ, ভিডিঅ' বনালোঁ আৰু ককাই কৈছে কিবা এটা খাই যা বুলি, কিন্তু এতিয়া নেখাওঁ আমি, যাওঁ দেৰি হৈছে, ঘৰতে গৈ কিনে আমি ধুনীয়াকৈ খামগৈ, আপোনালোকক কষ্ট নিদিওঁ মানে। ঠিক আছে দিয়ক, যাওঁ। আৰু খুব ভাল লাগিলে আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। আপোনালোকে যদি ভাল পালে নাইবা মোক নতুনকৈ দেখিছে তেনেহ'লে মোৰ ফেচবুক পেজখন ফ'ল' কৰি ল'ব আৰু ইউটিউবত যদি চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।